আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম এ ডি আৰ আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট একজামৰ কাৰণে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে কমেণ্ট কৰি জনাব আপোনালোকে কিমানটা কুৱেশ্যন পাৰিলে ভিডিঅ'টো আৰম্ভ কৰিছোঁ প্ৰথম কুৱেশ্যনটোত আছে তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ কোন আছিল অপশ্যনবিলাক দিয়া আছে দুলাল চন্দ্ৰ ভট্টাচাৰ্য চন্দ্ৰমোহন মেধি কুমাৰ পদ্মপ্ৰসাদ ভূপেন হাজৰিকা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি টু কুমাৰ পদ্ম প্ৰসাদ নেক্সট কুৱেশ্যনত আছে বাহিৰে ৰং চং ভিতৰে কোৱা ভাটৰি এই বিখ্যাত নাটকখনৰ নাট্যকাৰ কোন অপশ্যনবিলাক দিয়া আছে হেমচন্দ্ৰ বৰুৱা হেমচন্দ্ৰ গোস্বামী হেমনাথ শৰ্মা হোমেন বৰগোহাঞি ইয়াৰ শুদ্ধ অতৰটো হৈছে অপশ্যন নাম্বাৰ এ টো হেমচন্দ্ৰ বৰুৱা নেক্সট কুৱেশ্যনত আছে মাধৱদেৱে বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ হিচাপে কাক নিযুক্তি দিছিল অপশ্যনবিলাক দিয়া আছে শ্ৰী মথুৰা দাস বুঢ়া আটা শ্ৰী শ্ৰী হেমচন্দ্ৰ গোস্বামী বদলা আটা অপশ্যন ডিত দিয়া আছে এজনো নহয় ইয়াৰ শুদ্ধ অতটো হৈছে অপশ্যন নাম্বাৰ এ টো শ্ৰী মথুৰা দাস বুঢ়া আটা নেক্সট কুৱেশ্যনত আছে বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল অপশ্যনবিলাক দিয়া আছে শংকৰদেৱ মাধৱদেৱ বদলা এটা অপশ্যন ডিত দিয়া আছে এজনো নহয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি টো মাধৱদেৱ নেক্সট কুৱেশ্যনত আছে অসমৰ পিৰামিড বুলি তলত উল্লেখ কৰা কোনটোক কোৱা হয় অপশ্যনবিলাক দিয়া আছে ৰংঘৰ কাৰেংঘৰ চৰাইদেউ মৈদাম নগাপাহাৰ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি টো চৰাইদেউ মৈদাম চৰাইদেউ মৈদামক অসমৰ পিৰামিড বুলি কোৱা হয় নেক্সট কুৱেশ্যনত আছে অসমৰ পঞ্চতীৰ্থ বুলি তলত উল্লেখ কৰা কোনখন ঠাইক কোৱা হয় অপশ্যনবিলাক দিয়া আছে মাজুলী বৰপেটা বৰদোৱা হাজু ইয়াৰ শুদ্ধ অতো হৈছে অপশ্যন নাম্বাৰ ডি টু হাজুক কোৱা হয় অসমৰ পঞ্চতীৰ্থ বুলি কোৱা হয় নেক্সট কুৱেশ্যনত আছে তলত উল্লেখ কৰা কোনগৰাকী ব্যক্তিয়ে নামঘোষাক ইংৰাজী ভাষালৈ অনুবাদ কৰিছিল অপশ্যনবিলাক দিয়া আছে হৰিনাৰায়ণ দত্ত বৰুৱা মহেশ্বৰ নেওগ সুৰোজ কুমাৰ দত্ত লক্ষীনন্দন বৰা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি টো সুৰোজ কুমাৰ দত্ত নেক্সট কুৱেশ্যনত আছে দুহেজাৰ সোতৰ চনত উদযাপন কৰা নমামী ব্ৰহ্মপুত্ৰ উৎসৱ কোনে উদ্বোধন কৰিছিল অপশ্যনবিলাক অপশ্যনবিলাক দিয়া আছে হিমন্ত বিশ্ব শৰ্মা সৰ্বানন্দ সোণোৱাল নৰেন্দ্ৰ মোদী ৰাজনাথ সিং ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি টো সৰ্বানন্দ সোণোৱাল নেক্সট কুৱেশ্যনত আছে অসমৰ প্ৰথম মাহেকীয়া সাহিত্য আলোচনীখনৰ নাম কি আছিল অপশ্যনবিলাক দিয়া আছে ল'ৰা বন্ধু আছাম বন্ধু অৰুণোদয় জোনাকী ইয়াৰ শুদ্ধ অতটো হৈছে অপশ্যন নাম্বাৰ চিটো অৰুণোদয় নেক্সট কুৱেশ্যনত আছে চান্দৰডিঙা নামৰ ঐতিহাসিক পাহাৰখন অসমৰ ক'ত অৱস্থিত অপশ্যনবিলাক দিয়া আছে চৰাইদেউ কাৰ্বি আংলং শদিয়া ধুবুৰী ইয়াৰ শুদ্ধ অতটো হৈছে অপশ্যন নাম্বাৰ ডিটো ধুবুৰীত অৱস্থিত নেক্সট কুৱেশ্যনত আছে অসম উপত্যকা সাহিত্য বঁটা বিজয়ী প্ৰথমগৰাকী ব্যক্তি কোন আছিল অপশ্যনবিলাক দিয়া আছে আনন্দৰাম বৰুৱা অনুপম শইকীয়া ভবেন্দ্ৰনাথ শইকীয়া ধ্ৰুৱজ্যোতি বৰা ইয়াৰ শুদ্ধ অতৰটো হৈছে অপশ্যন নাম্বাৰ চি টো ভবেন্দ্ৰনাথ শইকীয়া নেক্সট কুৱেশ্যনত আছে দুহেজাৰ ষোল্ল চনৰ ডিচেম্বৰত তলৰ কোনগৰাকী বলীউডৰ অভিনেত্ৰীক অসম পৰ্যটনৰ ব্ৰেণ্ড এম্বেচেডৰ হিচাপে নিৰ্বাচিত কৰা হৈছিল অপশ্যনবিলাক দিয়া আছে প্ৰিয়ংকা চোপ্ৰা দীপিকা পাদুকন আলিয়া ভাট অনুষ্কা শৰ্মা ইয়াৰ শুদ্ধ অতটো হৈছে অপশ্যন নাম্বাৰ এ টো প্ৰিয়ংকা চোপ্ৰা নেক্সট কুৱেশ্যনত আছে অসমৰ ৰাজ্যিক ফুল হিচাপে কপৌফুলক কোন চনত স্বীকৃতি প্ৰদান কৰা হৈছিল অপশ্যনবিলাক দিয়া আছে দুহেজাৰ তিনি চন দুহেজাৰ পাঁচ চন দুহেজাৰ সাত চন দুহেজাৰ দহ চন ইয়াৰ শুদ্ধ অতটো হৈছে অপশ্যন নাম্বাৰ এ টো দুহেজাৰ তিনি চনত টু থাউজেণ্ড থ্ৰিত কপৌ ফুলক ৰাজ্যিক ফুল হিচাপে স্বীকৃতি দিয়া হৈছিলে নেক্সট কুৱেশ্যনত আছে কোন চনত অসমৰ গোৱালপাৰাত সৈনিক স্কুল স্থাপন কৰা হৈছিল অপশ্যনবিলাক দিয়া আছে ঊনৈছশ বাৱন্ন চন ঊনৈছশ চৌষষ্ঠি চন ঊনৈছশ বাসত্তৰ চন ঊনৈছশ আশী চন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি টো ঊনৈছশ চৌষষ্ঠি চনত নাইনটিন ছিক্সটি ফ'ৰত গোৱালপাৰাত সৈনিক স্কুল স্থাপন কৰা হৈছিলে নেক্সট কুৱেশ্যনত আছে সাহিত্যিক মামণি ৰয়ম গোস্বামীৰ কোন চনত মৃত্যু হৈছিল অপশ্যনবিলাক দিয়া আছে দুহেজাৰ পাঁচ চন দুহেজাৰ আঠ চন দুহেজাৰ এঘাৰ চন দুহেজাৰ পোন্ধৰ চন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চিটো দুহেজাৰ এঘাৰ চনত টু থাউজেণ্ড ইলেভেনত মামণি ৰয়ম গোস্বামীৰ মৃত্যু হৈছিল নেক্সট কুৱেশ্যনত আছে ইংৰাজে মণিৰাম দেৱানক কোন চনত ফাঁচি দিছিল অপশ্যনবিলাক দিয়া আছে ওঠৰশ একচল্লিছ চনত ওঠৰশ পঞ্চল্লিছ চনত ওঠৰশ আঠাৱন্ন চনত ওঠৰশ বিয়াশী চনত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি টু ওঠৰশ আঠাৱন্ন চনত এইট্টিন ফিফটি এইটত মণিৰাম দেৱানক ইংৰাজে ফাঁচী দিছিলে নেক্সট কুৱেশ্যনত আছে অসমত প্ৰথম ছপাশাল কোন চনত স্থাপন কৰা হৈছিল অপশ্যনবিলাক দিয়া আছে ওঠৰশ বত্ৰিছ চনত ওঠৰশ চল্লিছ চনত ওঠৰশ বিয়াল্লিছ চনত ওঠৰশ পঞ্চাছ চনত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি টু ওঠৰশ চল্লিছ চনত এইট্টিন ফৰ্টিত অসমত প্ৰথম ছপাশাল স্থাপন কৰা হৈছিলে নেক্সট কুৱেশ্যনত আছে চাহক কেতিয়া অসমৰ ৰাজ্যিক পানীয় হিচাপে স্বীকৃতি দিয়া হৈছিল অপশ্যনবিলাক দিয়া হৈছে দুহেজাৰ আঠ চন দুহেজাৰ এঘাৰ চন দুহেজাৰ সোতৰ চন দুহেজাৰ একৈছ চন ইয়াৰ শুদ্ধতৰটো হৈছে অপশ্যন নাম্বাৰ বি টু দুহেজাৰ এঘাৰ চনত টু থাউজেণ্ড ইলেভেনত চাহক অসমৰ ৰাজ্যিক পানীয় হিচাপে স্বীকৃতি দিয়া হৈছিলে নেক্সট কুৱেশ্যনত আছে অসমীয়া আলোচনী বিজুলীয়ে কোন চনত প্ৰকাশ পাইছিল অপশ্যনবিলাক দিয়া আছে ওঠৰশ বাইছ চন ওঠৰশ পঁয়ত্ৰিছ চন ওঠৰশ বাসত্তৰ চন ওঠৰশ নব্বৈ চন শুদ্ধ অতো হৈছে অপশ্যন নাম্বাৰ ডিটো ওঠৰশ নব্বৈ চনত এইটিন নাইণ্টিত নেক্সট কুৱেশ্যনত আছে নতুন শৰাইঘাটৰ দলংখনৰ নিৰ্মাণৰ কাম কোন চনৰ পৰা আৰম্ভ হৈছিল অপশ্যনবিলাক দিয়া আছে দুহেজাৰ পাঁচ চন দুহেজাৰ সাত চন দুহেজাৰ ন চন দুহেজাৰ এঘাৰ চন শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি টো দুহেজাৰ সাত চনৰ পৰা টু থাউজেণ্ড ছেভেনৰ পৰা নতুন শৰাইঘাটৰ দলংখনৰ নিৰ্মাণৰ কাম আৰম্ভ হৈছিলে নেক্সট কুৱেশ্যনত আছে অসমত কহিনুৰ থিয়েটাৰে কোন চনত জন্ম লাভ কৰিছিল অপশ্যনবিলাক দিয়া আছে ঊনৈছশ ষাঠি চন ঊনৈছশ পয়ষষ্ঠি চন ঊনৈছশ বাসত্তৰ চন ঊনৈছশ ছয়সত্তৰ চন শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ডি টু ঊনৈছশ ছয়সত্তৰ চন নাইণ্টিন চেভেণ্টি ছিক্সত নেক্সট কুৱেশ্যনত আছে অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰ নটৰাজে কোন চনত জন্ম লাভ কৰিছিল অপশ্যনবিলাক দিয়া আছে ঊনৈছশ একাৱন্ন চন ঊনৈছশ পঁচপন্ন চন ঊনৈছশ তেষষ্ঠি চন ঊনৈছশ সত্তৰ চন শুদ্ধ সোতৰটো হৈছে অপশ্যন নাম্বাৰ চি টো ঊনৈছশ তেষষ্ঠি চন নাইণ্টিন ছিক্সটি থ্ৰীত নেক্সট কুৱেশ্যনত আছে অসম ঔদ্যোগিক উন্নয়ন নিগম লিমিটেড কোন চনত স্থাপন কৰা হৈছিল অপশ্যনবিলাক দিয়া আছে ঊনৈছশ বাষষ্ঠি চন ঊনৈছশ তেষষ্ঠি চন ঊনৈছশ পঁয়ষষ্ঠি চন ঊনৈছশ সত্তৰ চন ইয়াৰ শুদ্ধ অতৰটো হৈছে অপশ্যন নাম্বাৰ ডি টো ঊনৈছশ সত্তৰ চন নাইনটিন চেভেণ্টি নেক্সট কুৱেশ্যনত আছে কোন তাৰিখে অসম আৰক্ষী দিৱস উদযাপন কৰা হয় অপশ্যনবিলাক দিয়া আছে এক অক্টোবৰ বাইছ অক্টোবৰ চৈধ্য আগষ্ট এক ডিচেম্বৰ ইয়াৰ শুদ্ধ অন্তৰটো হৈছে অপশ্যন নাম্বাৰ এ টো এক অক্টোবৰত পালন কৰা হয় অসম আৰক্ষী দিৱস নেক্সট কুৱেশ্যনত আছে গুণমালা পুথিখন কোন চনত হিন্দী ভাষাত অনুবাদ কৰা হৈছিল অপশ্যনবিলাক দিয়া আছে দুহেজাৰ সাত চন দুহেজাৰ ন চন দুহেজাৰ দহ চন দুহেজাৰ পোন্ধৰ চন শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি টো দুহেজাৰ দহ চনত টু থাউজেণ্ড টেনত গুণমালা পুথিখন হিন্দী ভাষাত অনুবাদ কৰা হৈছিলে নেক্সট কুৱেশ্যনত আছে চম্পাৱতী জলপ্ৰপাত অসমৰ ক'ত অৱস্থিত অপশ্যনবিলাক দিয়া হৈছে নগাঁও মৰিগাঁও হাইলাকান্দি কাৰ্বি আংলং ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ টো নগাঁৱত অৱস্থিত চম্পাৱতী জলপ্ৰপাত আছে নগাঁও ধন্যবাদ আজিৰ ভিডিঅ'ত এইকেইটা আছিলে কুৱেশ্যন আৰু আপোনালোকে কিমান এটা কুৱেশ্যন পাৰিলে কমেণ্ট কৰি জনাব আৰু আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি জনাব ধন্যবাদ